ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল RJ ভিউ। আজি মই ভিডিঅ'টোত দেখাম যে কেনেকৈ এখন দৰ্জা বন্ধ কৰিব লাগে। সাধাৰণ কথা, কিন্তু তাকে মই ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ ওচৰত উপস্থাপন কৰিবলৈ চেষ্টা কৰিম। যিসকলে মোৰ ভিডিঅ'টো চাই আছে, যদি ভাল লাগে প্লিজ ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো, আৰু বেল আইকনটো নিশ্চয় টিপি দিব, যাতে আপোনালোকে মোৰ নতুন নতুন ভিডিঅ' আহিলে তাৰ আপডেটটো পাই থাকে। আৰু লাইকটো নিশ্চয় কৰি দিব। লাইকটো কিহৰ কাৰণে? লাইকটো একো নহয়, মানে মোক উৎসাহ দিবৰ কাৰণে যে মই এইটো ভিডিঅ' আপোনালোকে চাই পেলাই ভাল পাইছে, মোৰো ভাল লাগিব কাম কৰি পেলাই। তো অকণো পলম নকৰাকৈ মই আপোনালোকক দেখুৱাইছোঁ যে এখন দৰ্জা হওক বা খিৰিকী হওক, মই দৰ্জা এখন দেখুৱাম, দৰ্জাখনৰ লকটো কেনেকৈ লগাব লাগে। বিশেষ একো নাই ভিডিঅ'টো, তেওঁ মই ভিডিঅ'ত অকণ ইণ্টাৰেষ্টিং হ'ব, আপোনালোকে চাই থাকক। ভিডিঅ'টো দেখাবলৈ চেষ্টা কৰি আছোঁ। তো আমি বলক দেখাওঁ যে এখন দৰ্জাৰ লক কেনেকৈ ষ্টাৰ্ট কৰিছোঁ। এয়া দৰ্জাখন প্ৰথমতে এনেকৈ লগাই ল'ব। অ'কে, দৰ্জাখন লগাই হুকটো এনেকৈ মাৰি দিব। ডান। পাৰফেক্ট। এইখন এতিয়া খুলিব নোৱাৰে। চ' গাইজ দেখিলে, মই দেখুৱাবলৈ চেষ্টা কৰিলোঁ যে দৰ্জাৰ হুকটো কেনেকৈ লগাব লাগে। তো এনেকুৱা যদি ভিডিঅ'বোৰ চাই পেলাই যদি মোক ভাল পায়, তেতিয়াহ'লে আৰু যদি চাবলৈ ইচ্ছা আছে মোৰ চেনেলটো লাইক কৰি দিয়ক এণ্ড ছাবস্ক্ৰাইব কৰি দিয়ক। লগতে কমেণ্ট বক্সত নিশ্চয় ক'ব কেনেকুৱা পালে ভিডিঅ'টো চাই। ধন্যবাদ।